ৱাইডাজ ব্লগলৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। নতুন এটা ভিডিঅ'লৈ আহিছোঁ আপোনালোকৰ মাজলৈ। আশা কৰোঁ আপোনালোকে ভালে আছে। আৰু আমাৰ ৰৌনকে এতিয়া বহি বহি কি কৰিছে চাওকচোন। ৰৌন কি কৰিছা? শিলগুটি এটা পালে সজাই থৈছিলে মায়ে বাৰাণ্ডাত আৰু ৰৌনকে ফুল কৰিছা। কেনেকুৱা কি কৰিছা? ইমজি এটা দিছা। হ'ব ঠিক আছে, যিমান লাগে কৰি থাকা। ঘৰতে বহি বহি এইবোৰ কৰি আছে আৰু এইফালে কিবা এটা দেখাইছোঁ বাৰু আপোনালোকক। এইবোৰ বজাৰ ক'ৰ পৰা আহি আছে জানেনে? এইবোৰ বজাৰ আহি আছে নগাঁৱৰ পৰা। এইবোৰ একদম অলপ সময়ত থোৱা হ'ল বাহিৰতে। এইবোৰ দেখিছেনে পুৰা চিল মাৰি থোৱা আছে। আমি নগাঁও যোৱা নাই, হাজবেণ্ডো নগাঁও যোৱা নাই। কোন গৈছিলে কম বাৰু। এইখিনি তাৰ ভিতৰলৈ নিব লাগিব। আৰু এইবোৰ দেখিছেনে পুৰা চিল মাৰি থোৱা আছে। এইটো ভিতৰলৈ নি লওঁ ৰ'ব, তাৰপৰা লগাম, দেখাম ইয়াত কি কি বস্তু আছে। ৰৌনকে নাচি আছিলে, নাচি থাকোঁতে মই ভিডিঅ'টো অন কৰি দিলোঁ আৰু সি ৰৈ গ'ল। কিবা এটা গান এটা শিকিছে, কি ভাইৰেল হৈছে যে সৰু ল'ৰা এটা, কি আছে? আৰু এইখিনি কপা আনিছিলে জানেনে? আমাৰ নগাঁৱৰ পৰা আনিলে বুলি কলো বস্তুবোৰ। আচলতে মৌচফিক যে মোৰ লগতে ভিডিঅ' চেলেঞ্জ ভিডিঅ' চিডিঅ' কৰে মাহী ল'ৰাটো, সি মানে গৈছিলে গুৱাহাটী। গুৱাহাটী যাওঁতে মায়ে তাৰ ৰাস্তা দেখি সমাঘৰত সোমোৱা নাছিলে। মায়ে ৰাস্তাতে তাক লগ পালে, মানে কি ৰাস্তাত লগ কৰিলে ভাইটিয়ে, লগ কৰি পেলাই, ভাইটি নহয় দাদাই লগ কৰি পেলাই বস্তুখিনি দি পঠাইছে। এতিয়া মই আপোনালোককো দেখাম কি কি বস্তু আছে। লগতে মাহীয়ে গাখীৰ, মানে মুচফিকৰ মাকৰ কথা কৈছোঁ, গাখীৰ এইবোৰ কিবা কিবি নাস্তা পাতি দি পঠিয়াইছে আমাৰ কাৰণেও। কিন্তু প্ৰথমে আৰু গাখীৰখিনিৰ লগত কি হ'ল ক'ম, সেইকাৰণে মাহীয়ে এইখিনি ঘৰৰ পৰা দি পঠিয়াইছে। মুচফিকে গাখীৰখিনি গোটেই ফালিলে, মানে আমাৰ গাড়ীৰ পৰা উলিয়াবলৈকে সি পাহৰি থাকিলে। আপোনালোককো দেখাওঁ, ময়ো চাওঁ। এয়া মই খুলিছোঁ আৰু মায়ে জানেনে ঘৰৰ পাচলিবোৰ দি পঠিয়াইছে। ভুলৰ পৰা ধৰি যিমান যি থাকে আৰু, ৰৌনকলৈ এইবোৰ বগৰী পেকেট, মধুচুফাৰী সি খাই ভাল পায়, সেইকাৰণে এনেকুৱা বস্তুবোৰো দি পঠাইছে। ঠাণ্ডাও দি পঠিয়াইছে কিবা কিবি ৰৌনকলৈ। মই গোটেইবোৰ টেবুলতে উলিয়াই লৈছোঁ, কাৰণ এইবোৰ মায়ে ভালকৈ চাফা কৰিয়ে দিছে বাৰু মোক দিওঁতেই। মোনাত ভৰাই দিছে এইবোৰ লাও চাও দেখিছিলে। এইবোৰ আমাৰ ঘৰৰ নহয় বাৰু, লাওটো ৰঙালাওটো কিনা হয়, ভাল কাৰণে দি পঠিয়াইছে। পিঠাগুড়ি, ভাতকেৰেলা পৰা ধৰি যিমান পাৰে ঘৰত যি থাকে আৰু চব দি পঠিয়ায়। ঘৰুৱা বস্তুটো দিয়ে বাৰু ঘৰত যিবোৰ লাগে, এইবোৰ ভাতকেৰেলা চাতকেৰেলা ঘৰত লগা যে, সেইকাৰণে দিছে। আৰু যিহেতু মোৰ বৰবাৰ ছোৱালী, মানে বৰদেউতাৰ ছোৱালীজনীও ইয়াতে বিয়া হৈছে ন, তাইকো কেইটামান দিম চবৰে। কাৰণ ক'বলৈহে বৰদেউতাৰ ছোৱালী, কিন্তু আমি আৰু জইণ্ট ফেমিলি যে একেখন ঘৰৰে হয়। এয়া আচলতে পোলাও খাবলৈ, পোলাও খোৱা চাউলো দি পঠিয়াইছে। এইখিনি দেখিছেনে গাখীৰখিনি, এইখিনি হৈছে 2 লিটাৰ গাখীৰ আছিলে। এয়া 2 লিটাৰ গাখীৰ কি হ'ল, মুচফিকে গাড়ীতে সোমোৱাই থৈ দিলে, সি আনিবলৈ পাহৰিলে, বাগানৰ কামত সি দৌৰিবলগীয়া হ'ল আৰু গাখীৰখিনি গাড়ীতে থাকি গ'ল। আৰু জানে ইমান গৰমত আৰু নেফাটিব নেকি গাখীৰখিনি, গতিকে পূৰা ফাটিছে। সেইকাৰণে মাহীয়ে দি পঠালে ধুনীয়াকৈ চাকি পেলাই, পানীটো পেলাই দিলে আৰু এইখিনি মুচফিকৰ মাকে মানে গোটেইখিনি এনেকৈ মাহীয়ে দি পঠালে। গতিকে মই ভাবিছোঁ এতিয়া এইখিনি দি মই ৰসগোল্লা বনাম। গতিকে ফটা এইখিনি দি পনীৰ আৰু ৰসগোল্লাই ভাল হ'ব, কিন্তু মই ভাবিলোঁ ৰসগোল্লাকে বনাওঁ যিহেতু ঈদৰ বতৰ। গতিকে আপোনালোকৰ লগতো শ্বেয়াৰ কৰিম মই এই ফটা গাখীৰখিনি দি কেনেদৰে ৰসগোল্লা বনালোঁ। গতিকে চাই থাকিব ভিডিঅ'টো সম্পূৰ্ণকৈ আৰু বজাৰখিনি এবাৰ দেখাই দিছোঁ ভালকৈ। বজাৰ নহয় আচলতে ঘৰৰ পৰা অনা বস্তুখিনি এইবোৰ। এইখিনি আৰু মুচফিকৰ মাকে মানে মাহীয়ে দি পঠিয়াইছে। এইখিনি চাউল, এইখিনি পোলাও খাবলৈ মই দেখুৱাইছিলোঁ আপোনালোকক, কাৰণ পোলাও খাই এয়া চাউল পোলাও খাই খুব ভাল লাগে। মই নামটো নাজানো, মাক সুধিব লাগিব। ভোল, লাও, এইবোৰ সব ঘৰৰে হয়, সেইকাৰণে দি পঠিয়াইছে। এইবোৰ ভাতকেৰেলাতকেৰেলা সব ঘৰৰ ভাতকেৰেলা, ঘৰ তিয়ঁহ, এইকেইটা তিয়ঁহ, এয়া অলপ কিছুমান বস্তু, কেইটামান বস্তু মই বাকো দিম, কাৰণ বৰবাৰ ছোৱালীজনীও ইয়াতে থাকে নহয়, তাইকো দিম। তাৰপাছত এয়া পিঠাগুড়ি, এয়া ৰৌনকলৈ দি পঠিয়াইছে যিহেতু আমাৰ ইয়াত দোকানবোৰ বন্ধ যে, সেইকাৰণে ৰৌনকলৈ এইবোৰ ঠাণ্ডা দি পঠাইছে। এইবোৰ ঘৰৰ ভোল 4টা। আৰু এয়া দেখিছেনে তিলপিঠা, একদম ৰৌনকৰ ফেভৰেট হয় তিলপিঠা, ৰৌনকে খাব ন, পিছত খাবা। গতিকে তলত লাৰু কেইটামানো আছে,
এইবোৰ বজাৰ নগাঁৱৰ বজাৰ এইবোৰ বস্তুবোৰ সামৰি লওঁ তথা আকৌ আপোনালোকক লগ পাই আছোঁ আৰু ৰৌনকে ৰৌনকৰ বস্তুকেইটা সামৰিছে সেইকেইটা হৈছে ঠাণ্ডাকেইটা এয়া ঠাণ্ডাবোৰ লৈ লৈ ফ্ৰিজত সোমোৱাই আছে সি তো মই এইবোৰ বস্তু সামৰি লওঁ নহ'লে আৰু কিবা কিবি কাম আছে দেখুৱাই থাকিব আপোনালোকক এইখিনি লৈ লৈছোঁ লৈ পেলাই ভাঙি লওঁ আৰু এইখিনি খুব ভালকৈ খচিব লাগিব এতিয়া মই গামোচাখনত দি পেলাই যিমানটো পানী আছিলে পানীখিনি গোটেই চেকি পেলাই আঁতৰাই ল'লোঁ নাছিলে অলপ পানী ওলালে তাৰতো গোটেইখিনি চেকি ধুনীয়াকৈ পানীটো আঁতৰাই এইখিনি এতিয়া মই বহুত ভালকৈ খচিব লাগিব যিমান খচিম আমাৰ গোলাটো সিমান ধুনীয়া হ'ব যেতিয়ালৈকে যেতিয়া লাডুটো বনাম এনেকৈ ধৰক লাডুটো যেতিয়া বনাম এনেকুৱা হৈ থাকিব নোৱাৰিব আৰু ফটা ফটা হ'লে আমি চেনি পানী দিয়াৰ লগে লগে ফাটি যাব সেইকাৰণে যিমান খচিম আমাৰ লাডুটো সিমান ভাল হ'ব গতিকে এইখিনি মই গোটেইখিনি খচি লওঁ তাৰপৰা আপোনালোকক দেখাম এইখিনি মোৰ খচি হৈ গ'ল হৈছেনে খুব ধুনীয়াকৈ খচি ল'লোঁ এতিয়া মই গোলা কৰি আছোঁ এনেধৰণে এইটো দিছেনে মই ইমানটোকে কৰিছোঁ যদি ফাট মেলি যায় তেনেহ'লে চেনিত দিয়াৰ লগে লগে ফাটি যাব সেইকাৰণে খুব ধুনীয়াকৈ এইটো বনাব লাগিব এনেদৰে মই এতিয়া গোটেইখিনি আপোনালোকে সৰু কৰিম বুলি ভাবিলে সৰু কৰিব পাৰে ডাঙৰ কৰিম বুলি ভাবিলে ডাঙৰ কৰিব পাৰে এনেদৰে এতিয়া মই গোটেইখিনি লাডু একেলগে বনাই ল'ম এইখিনি হৈ গ'ল কিন্তু প্ৰথমে এইখিনি আধা এনেকুৱা এটা থৈ পেলাই মই এতিয়া চেনিপানীখিনি বনাই ল'মগৈ চেনিপানীখিনি বনাই ল'লে তেতিয়া ভাল হ'ব সেইখিনি হৈ থাকিব তেতিয়া এইখিনিও হৈ থাকিব চেনিপানীখিনি বনাবলৈ মই এখন এনেধৰণে কেৰাহী লৈছোঁ আপোনালোকে যিকোনো বস্তু ল'ব পাৰে আৰু এই কাপটোৰে মই ভৰ্তিকৈ একাপ চেনি লৈছোঁ আৰু সেই কাপটোৰে সিমানখিনি মই অকণমানহে কমকৈ লৈছোঁ পানী লৈছোঁ কাৰণ যিহেতু আমি এইখিনি কোনো ধৰণৰ চাচনি বনাব নালাগে ন অকল চেনিখিনি গলিলেই হ'ল অকণমান আঠা আঠা নিচিনা ভাৱটো হ'লেই হ'ল আৰু এতিয়া মই গেছটো জ্বলাই দিওঁ এইখিনি উতলটো আহিবলৈ দিওঁ এইখিনি দেখিছেনে মোৰ চেনি পানীখিনি অকণমান গলিবলৈ আৰম্ভ কৰিছে খালি ভালকৈ উতলটো আহি লওক এনেই মোৰ চেনি পানীখিনি ৰেডি হৈ গ'ল কোনো চেনি গোটা গোটাও নাই আৰু ইয়াত এনেকৈ আপোনালোকে চুই চাব পাৰে যদি আঠা আঠা অকণমান আঠা আঠা দিছে আঠা আঠা নিচিনা হৈছে তেনেকুৱা এটা দিব পাৰোঁ আৰু ইয়াতে এতিয়া মই এইখিনি দি দিছোঁ আৰু গেছটো অলপ বহাই থৈছোঁ যদি পাৰে আপোনালোকে গোটা নিচিনা পাত্ৰ এটাত দিব তেতিয়া গোটেইখিনি ধুনীয়াকৈ হৈ যাব লগালগ লৰাই নিদিব মই এবাৰ গেছটো কমাই দিছোঁ এবাৰ এনেদৰে অলপ বহাই দিছোঁ গোটেইখিনি দিয়া নাই মই অলপ অলপকৈ দিম এইখিনি হৈ লওক তাৰপিছত এইখিনি দিম এয়া দেখিছেনে দিয়াতকৈ মই অকণমান অকণমান বাঢ়ি গৈছেগৈ ফুলিছে সেইকাৰণে মই অকণমান লৰাই দিছোঁ যদি বেছিকৈ লৰাই দিওঁ তেনেহ'লে ভাঙি যোৱা চান্স থাকে আৰু অলপ এনেকৈও দিব পাৰে মই অলপ এনেকৈও দিছোঁ কেৰাহীখন লৰাই তাৰ ভিতৰলৈকে সোমাই যাব আৰু গাখীৰ ফাটি গ'লে আপোনালোকে ধুনীয়াকৈ এনেকৈ এতিয়া যিহেতু লকডাউনৰ সময় আৰু সুবিধা হৈছে ঘৰতে এনেদৰে গাখীৰ যদি ফাটি যায় তেনেহ'লে এনেদৰে বনাই খাব মোৰকেইটা এনেকৈ থওক আৰু মই 5 মিনিটমান সময় এনেদৰে ৰাখি থ'ম এইখিনি তাৰপাছত কেনেকুৱা হয় দেখাম বাৰু আপোনালোকক দেখিছেনে এইখিনি গোলা মোৰ হৈ গ'ল যোনটো অকণ ডাঙৰ সৰু হৈছে কাৰণ কোনোবাতে মই অকণ ডাঙৰকৈ বনালোঁ কোনোবাতে সৰুকৈ বনালোঁ এইখিনি হৈ গ'ল মই এতিয়া এইখিনি বাতি এটাত নমাই লওঁ কেৰাহীখনত লৈছিলোঁ মই প্ৰথমে এই কেৰাহীখন অলপ অসুবিধা হ'ল যিহেতু বহল সেইকাৰণে সদায় এনেকুৱা পাত্ৰতে ল'ব লাগে মই আগতে এনেকুৱা পাত্ৰতে লৈছিলোঁ আচলতে কিন্তু আজি ভাবিলোঁ সৰহকৈ বনাম সেইকাৰণে তাত দিলোঁ কিন্তু সৰহ চেনি পানী নবনালোঁ কাৰণ মই পাছতনো কি কৰিম আৰু চেনি পানীখিনি সেইকাৰণে সৰহকৈ নবনালোঁ কমকৈ বনালোঁ সেইকাৰণে কালাৰটো আপোনালোকে এনেকুৱা দেখিছে ইয়াত যদি অকণমান আপোনালোকে কেঁচা গাখীৰ অকণমান গাখীৰ দি দিয়ে সেই বগা হৈ যাব এইখিনি কিন্তু মই এবাৰ বনাই থোৱা যে সেইকাৰণে আচলতে কালাৰটো এনেকুৱা হৈছে এতিয়া ইয়াতে মই যিকেইটা আকৌ কেইটামান বনাইছোঁ সেইকেইটাও ইয়াতে দি দিছোঁ এতিয়া মই এটা এটাকে ইয়াতে আকৌ দি গৈছোঁ এনেকৈ দিলে একেবাৰে তললৈ আচলতে ডুব খাই যায় কিন্তু যদি এনেকৈ দিয়া নহয় কেৰাহীখনত দিওঁতে মোৰ অলপ অসুবিধা হৈছিলে
মই কেনে কম কমকে বনাই আছো আর কম কমকে দি আছো জানে এতিয়া কি দিয়া লগা লগা অলপ ফুলিছে কিন্তু আর অলপ ফুল খাবলৈ দিও যেটা আর অলপ উতলি লক জানে একিটা ম কমাই দিছো গ্যাস তো একিটা ফুলি গল আর বহাই দিলে এটো কে মোর একিটাও হৈ গল এতিয়া গ্যাস তো বন্ধ করে দিও আর হৈ গলে কিটা এইখিনি মই গোটে রসগোল্লাখিনি রেডি হৈ গল এইখিনি দেখছেনে খাবলৈ খুবেই টেস্টি হৈছে কাৰণ ৰণুকে এটা খাইছিলে ৰণুকে খাওঁতে অকণমান ময়ো খাইছিলোঁ গৰম জানেনে বহুত গৰম সবতে গৰম বুলি জানোৱেই গোলাঘাটতো বহুতেই গৰম মানে সহ্য কৰিব নোৱাৰা গৰম হৈছে ইমান গৰম আৰু এইবোৰ বনালে আৰু গৰম লাগে বহুত হৈ গ'ল আৰু এনেদৰে আপোনালোকে বনাব পাৰে মায়ে দি পঠিওৱা গাখীৰ ফাটি গৈ পেলাই মই এনেদৰে গোলা বনালোঁ গতিকে ৰণুকক মাতোঁ সি এনেই কেনেকুৱা হয় আপোনালোকে ক'ব এনেও সি ভাল আছে বুলি ক'ব তথাপি তাৰ মুখেৰে শুনিব কেনেকুৱা হ'ল ৰণুক আহিলে এতিয়া এটা গোলা খাব মই গোলা এটা লৈ লওঁ আৰু ৰণুকৰ মুখত ভৰাই দিওঁ কেনেকৈ আছে মুখত চুবুৱা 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 গৰম হৈ আছে অকণমান ঠাণ্ডা হ'লে খাবলৈ ভাল লাগিছে ঠাণ্ডা হ'লে আৰু ভাল লাগিব হয়নে গতিকে এইখিনি ঠাণ্ডা হ'লে আৰু টেষ্ট হ'ব খাবলৈ ঠাণ্ডা হোৱা নাই এতিয়ালৈকে এতিয়া আমি চবে আকৌ ঠাণ্ডা হোৱাৰ পাছত খাম ন মিঠাটো কিন্তু গৰম হৈ আছে বুলি ঠাণ্ডা হ'লে খাব খামে আৰু ঠাণ্ডা হ'লে গতিকে আজি মিঠাইটোকে আপোনালোকক বনোৱা দেখালোঁ আৰু মায়ে দি পঠিওৱা বজাৰ পাতিবোৰ দেখুৱালোঁ মিঠাই বটাই আহি ৰণুকো এনেকৈ পকাত পৰি আছে জানেনে মুচি দিছোঁ আৰু আমিও এনেকৈ বহি আছিলোঁ তেনেকুৱাতে কথা এটা মনত পৰিলে আপোনালোকে বহুতে কমেণ্ট কৰে যে কি কমেণ্ট কৰে বাৰু আমি সেইদিনাখন হাঁহিছিলোঁ কথাটোৰ ওপৰত যে বা আপোনালোকৰ মা ঘৰৰ মানুহ আপোনালোকৰ ঘৰলৈ কিয় নাহে বহুতে হয়তো মোৰ ভিডিঅ'বোৰ নতুনকৈ চাই আছে তেওঁলোকে সেইকাৰণে ইমান খামিছোঁ তেওঁলোকে সেইকাৰণে নেজানে আমাৰ ঘৰলৈ আহে নে নাহে আহে নাহে বাৰু নেদেখিলে নাই আহে বাৰু লকডাউন কেনেকৈ আহিব গোলাঘাটৰ পৰা কোনো ক'তো যাব নোৱাৰে গোলাঘাট আৰু লখিমপুৰ আপুনি জানেই সম্পূৰ্ণ লকডাউন গোলাঘাট আৰু লখিমপুৰ যিহেতু সম্পূৰ্ণ লকডাউন ন কাৰণে আহিব নোৱাৰে এনেইনো কেলৈ নাহিব আকৌ মোৰ ঘৰলৈ ন অহাটোতো আহিবই সেইকাৰণে আচলতে নাই অহা যেতিয়াৰ পৰা ভিডিঅ' বনাইছোঁ তেতিয়াৰ পৰা লকডাউন হৈ আছে ইটো সিটো তেনেকুৱা আৰু সেইকাৰণে মা আহিব পৰা নাই মাজতেতো ভাইটি আহিছিলে আৰু দাদাটো আহি থাকে মাজে মাজে আপোনালোকক দেখাওঁ আৰু সি ভিডিঅ' বনালে লুকাই দাদাৰ কথা কৈছোঁ গতিকে সি আজি মই আচল কথাটো কৈয়ে দিছোঁ আপোনালোকক সেইকাৰণে আহে কোনো ধৰণৰ একো নাই আমাৰ যিহেতু আমি পলাই আহিছোঁ নে বিয়া হৈ আহিছোঁ কৈ দিয়া বিয়া হৈ আহিছো লুকা চুকে বিয়া হোৱা নাই আমি যিহেতু বিয়া হৈ আহিছো কাৰণে আমাৰ দুখন ঘৰৰ মাজত সম্পৰ্ক খুবেই ভাল কাৰণ বহুতেই মানে ভুল বুজি আছে এই কথাটোলৈ সেইকাৰণে আমি দুয়োটাই আজি ক্লিয়াৰ কৰি দিলোঁ আমাৰ ধুমধামেৰে বিয়া হৈ মই এইখন ঘৰলৈ আহিছোঁ গতিকে কোনো ধৰণৰ সম্পৰ্ক বেয়া নহয় অহা যোৱা দুখন ঘৰ হৈ থাকে যিহেতু মোক শাহুকো যোৱা দেখিছে ভাইটিৰ বিয়ালৈ আৰু ভাল মাহঁতো আহি থাকে মা যিহেতু আহিব নোৱাৰে ন অকলশৰীয়া যে সেইকাৰণে অকণ দিগদাৰো হয় আৰু এতিয়া লকডাউন গাড়ীৰ কাৰণ অসুবিধা অহা যোৱা কৰিব নোৱাৰে সেইকাৰণে আপোনালোকে ভুল নেভাবিব আহি থাকে নহয় কেতিয়াবা দেখিব বাৰু ভিডিঅ'ত মই দেখাম আপোনালোকক এই কথাটো ক'ম বুলিয়েই মই ভাবি আছিলোঁ আপোনালোকক আছি আচল কথাটো কৈয়ে দিলোঁ গতিকে যিখিনিয়ে নাজানে তেওঁলোকে চাগে গম পালে মোৰ এনচাৰটো পালে আজি গতিকে আহিলে আপোনালোকক নিশ্চয় দেখাম মা দেউতাহঁতক গতিকে আজি ভিডিঅ'টো ইমানতে সামৰিছোঁ ভাল লাগিলে লাইক কৰিব কমেণ্ট কৰিব নতুন যদি কোনোবাই চাই আছে তেনেহ'লে ছাবস্ক্ৰাইব কৰিব নতুন আকৌ এটা ধুনীয়া ভিডিঅ' লৈ আহিম আপোনালোকৰ মাজলৈ ধন্যবাদ বাই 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 দিয়া